हाय एवरीवान, अस्सलामु अलैकुम, नमस्कार। मैं मासुमा, आपनालोक सकलोके मोर अन्य एटा ब्लगलै अन्य एटा भिडिओलै वेलकाम जनाइछो। आशा राखिछो आपनालोक सकलो भाले आछे, मोरो किसे भाले। आजि लै आइछो पार्पल हल। पार्पलर पुरा मैं बहुत खिनि बस्तु अर्डार करिछो। ईदर आगदिनाय डेलिभारी होइछिले, ईद गैछे घरत आलोही दुलोही मो फुरिबो कारणे गैछो। अल्प टाइम पोवा नाछिल आरु आपनालोके जाने मोर अलप भिडिओ दिया देरिये हय बारु। तो आज भाविल भिडिओ तो आपनलोर ऊर शेयर कर दूँ। तो बोलो देरी नक भिडिओ तो स्टार्ट करूँ। तार आगे और कथा कह दी मैं भिडिओ तो जीखिनि प्रडक्ट देखाम तार जी प्राइस थके मैं तक अलग कम प्राइस बस्तुखि पाई कारण सीखी समय पार्पल अफार चलि और पार्पल प्राय अफार चलिए थके। तो बोलो भिडिओ तो स्टार्ट करूँ। फार्ष्टते देखाई ये बायोटिक टोनार है, बायोटिक एडवांस आयुर्वेदा क्यूक्यूम्बर पोर टाइटेनिंग रिफ्रेशिंग टोनार विथ हिमालयन वाटार्स फॉर नॉर्मल टू ऑयली स्किन। बायोटिक ब्रेंडर सब बस्तु 100% नेचुरल थके और 100% बटेनिकल एक्सट्रा थके। इते आज क्यूक्यूम्बर धनिया फ्रूट और पेपरमिन ऑयल तीनटा इतना इनग्रीडियंट आस। इार प्राइस 210 और इतना क्वांटिटी थके 120 ml। ई पोर टाइटेनिंग करात हेल्प करे आरो स्किनर पीएच बैलेंस मेंटेन करे। क्रुल्टी फ्री है, डार्माटोलॉजिकली टेस्टेड है आरो केमिकल फ्री है। क्वांटिटी बहुत खिनि थाके, बहुत दिन जाबोगे पटकके शेष नहय। सेकेंडत हैछे एटु एटा परफ्यूम है, वोमेन प्लस एंगेज परफ्यूम स्प्रे W2। मैं W1 तो लगाइछो, स्मेल तो इमान एटा भाल नालागे किन्तु इयार स्मेल तो उफ बहुत धुनिया हय। इयार स्मेल तो एतु W1 आसे, W2 आसे, W3, W4 आसे। मैं W3-4 लगवा नाय बारो, कब नोवारिम केनेकुवा तार स्मेल तो। आरो इयाते आसे इनग्रीडियंट आसे मेन्डेराइन पीच सैंडल उड वेनिला एकटा इनग्रीडियंट दि पेलाय एतु बस्तु बनाइछे। आरो यार प्राइस 225 आरो क्वांटिटी 120 ml। थार्डत हैछे एतु एटा गार्नियर सिराम हय, गार्नियर स्किन नेचुरल ब्राइट कम्प्लीट 30x लिखा आछे, विटामिन सी बूस्टर सिराम, डार्माटोलॉजिकली टेस्टेड हय। एतु गार्नियर सिराम हय आरो यात लिखा आछे जे 30 गुण बेसी विटामिन सी आछे आरो ई तीन दिन भर स्किन तो पूरा ब्राइट करे। माने जिमान स्पॉट थके, जिमान स्पॉट और डार्क सार्क थके एबुर नाइकिया करे। आरो यार प्राइस 249 आरो क्वांटिटी थके यात 15 ml। नेक्स्ट हैछे एतु एटा कंटूर हय, सुगार ब्रेंडर कंटूर डी फोर्स मिनी ब्रोंजर। शेड हैछे 02 वोडी वंडार। यारे तीनटा शेड आछे, एतु 02 दुई नम्बर शेड हय वोडी वंडार। आरो वार्म स्किन टोनर कारणे एतु बेस्ट हय, मिडियम जितु वार्म स्किन टोन थाके मोर माने वार्म हय आरो स्किन टोन मिडियम हय, हेकारणे मय एतु लैछो। इयार आगते मय कंटूर किन्तु यूज करा नाय, एतु मोर फार्स्ट टाइम कंटूर हय। मय अर्डार करिछो, अलप सलप माने स्टाइल करिब हिकिबो लागे न, हेकारणे हिकि आसो लाहे लाहे। आरो एतु हैछे 4 ग्राम, ओनली 4 ग्राम आरो प्राइस हैछे 399। क्रुल्टी फ्री हय, पेराबिन फ्री हय, ऑयल फ्री हय आरो डार्माटोलॉजिकली टेस्टेड हय। नेक्स्ट हैछे एतु लैक्मीर फाउंडेशन, लैक्मी 9 to 5 प्राइमर प्लस मेट परफेक्ट कवर फाउंडेशन। यार 16 शेड आछे, 16 शेड आछे यारे। यार शेड हैछे N220 न्यूट्रल मीडियम। मोर स्किन टोन जीहेतु मीडियम हय, एकाने मोर स्किन टोनर लगत एतु मय मेच कराकेने लैछो आरो एतु फाउंडेशन मोर स्किन टोनर लगत परफेक्ट मेचो करे। याते 16 शेड आछे, जेतिया आपनालके आपनार लोकर स्किन अनुजाय माने जार जेतु स्किन टोन हे अनुजाय आपनालके साइ पेलाय लबो पारिबो। आरो इयारे क्वांटिटी थाके 25 ml आरो इयार प्राइस आसे 525। एतु बायोटिक ब्रेंडरे एटा लिप बाम हय, बायोटिक एडवांस आयुर्वेदा फ्रूट ब्राइटनिंग लिप बाम लाइटेन्स एंड इवेन आउट लिप टोन। एतु एटा ऑलरेडी मय हेक करिसु, एतु सेकेंड परचेस हय, पूरा खाली करि दिसु लगाय केने। मोर बहुत भाल लागे लिप बाम तो। जदि बजेटर भितरत आपनालके लिप बाम बिचारी आसे, डेफिनेटली एतु आपनालके लबो पारे। आरो इयार कालार तो साउ,
ইমান ধুনীয়া ইয়াৰ কালাৰটো, আৰু লিপত লগোৱাৰ পিছত এটা ৰেড কালাৰ শ্বাইন হৈ থাকে, বহুত ভাল লাগে। আৰু স্মেলটোতো ক'বই নালাগে, পুৰা ফ্ৰুটছৰ নিচিনাই গোন্ধায়। ইনগ্ৰিডিয়েণ্ট ফ্ৰুট বুলিয়ে লিখা আছে ইয়াত, আৰু আছে মুলেঠি আৰু আলমণ্ড গ্ৰেপছ আছে বুলিও লিখিছে ইয়াতে। ই লিপক হাইড্ৰেট কৰে, মইশ্চাৰাইজ কৰে, তাৰপিছত লাইটেন কৰে, আৰু যদি পিগমেণ্টেড কাৰোবাৰ ডিপ পিগমেণ্টেড লিপ আছে তেতিয়াহ'লে এইটো ইউজ কৰিব পাৰে, স্কিনটোক ভাল কৰে। এইটো চুইছ বিউটিৰ প্ৰাইমাৰ হয়, চুইছ বিউটি ৰিয়েল মেকআপ বেছ হাইলাইটিং প্ৰাইমাৰ, ব্ৰাইটাৰ স্কিন মডিফাই পোৰ্ছ মইশ্চাৰাইজাৰ্ছ এণ্ড নিউট্ৰিচিয়াছ। চুইছ বিউটি ব্ৰেণ্ডৰ বস্তুবিলাক ভাল হয়, চুইছ বিউটি ব্ৰেণ্ডৰ বহুত বস্তু ওলাইছে এতিয়া, লিপষ্টিক হওক, কাজল, আইলাইনাৰ, মাস্কাৰা বহুত ওলাইছে, আৰু মানে গোটেইকেইটা বস্তু ভালেই হয় কাৰণ চুইছ বিউটি ব্ৰেণ্ডৰ বস্তুবিলাক ভালেই থাকে। এইটো এটা প্ৰাইমাৰ হয়, ইয়াৰ তিনিটা শ্বেড আছে, এটা এইটোতো নেচাৰেল টিন্ট হয়, এটা গ'ল্ডেন টিন্ট আছে, এটা পিংক টিন্ট আছে। মই গ'ল্ডেন টিনটোৱে বিচাৰিছিলোঁ, নাপালোঁ কাৰণে মই নেচাৰেলটো ল'লোঁ। আৰু ইয়াতে কোৱান্টিটি থাকে 32 ml, প্ৰাইচ হৈছে 399। আৰু এইটো প্ৰাইমাৰ আপোনালোকে দেখিছে, মই অলপ শেষে কৰিছোঁ লগাই লগাই, বহুত ভাল প্ৰাইমাৰ হয়। আৰু এইটো আপোনালোকে মানে লগোৱাৰ পাছত মোৰ তাত নালাগে যে এক্সট্ৰাকৈ আকৌ হাইলাইটাৰ লগাব লাগিব বুলি, কাৰণ লগাব পাৰে আপোনালোকৰ কথা আৰু এইটো ন, কিন্তু মানে এইটো লগোৱাৰ পাছত যদি আপোনালোকে মুখত মেকআপ কৰে তেতিয়াহ'লে এটা মানে এটা হাইলাইটিং কৰাৰ নিচিনা এটা গ্ল' হৈ থাকে, মানে বহুত ধুনীয়া হয় গ্ল'টো। এইটো ক্ৰুৱেল্টি ফ্ৰী হয়, কেমিকেল ফ্ৰী হয়, এলকহল ফ্ৰী হয়, আৰু ডাৰ্মাটলজিকেলি টেষ্টেড হয়, গতিকে আপোনালোকে ইউজ কৰিব পাৰে, বহুত ভাল প্ৰাইমাৰ হয়। তাৰপাছতে এইটো হৈছে গুড ৱাইভছৰ ছিৰাম হয়, এইটোতো এটা বেষ্ট ছিৰাম হয়। গুড ৱাইভছৰ যিমান প্ৰডাক্ট আছে সকলো চবতকৈ মানে চবতকৈ যদি বেষ্ট প্ৰডাক্ট হৈছে এইটো গুড ৱাইভছৰ ৰোচিপ ছিৰাম। এইটো আজিলৈকে ইউজ কৰি কোনো চাগে বেয়া পোৱাই নাই, এটা বেষ্ট ছিৰাম হয়। যদি বাজেটৰ ভিতৰত আপোনালোকে এটা ভাল ছিৰাম বিচাৰি আছে ডেফিনেটলি আপোনালোকে এইটো ইউজ কৰিব পাৰে। ইয়াতে আছে ভিটামিন ই, ৰোচিপ অইল, জজোবা অইল, আলমণ্ড অইল আৰু চেচাম অইল আছে। কোৱান্টিটি হৈছে 10 ml, ডাঙৰো আছে বাৰু, মই সৰু এটা অৰ্ডাৰ কৰিছোঁ, আৰু প্ৰাইচ হৈছে 240। এইটো মোৰ চাগে ফোৰ্থ বটল হয় চাগে, ইয়াৰ আগত অলৰেডি মই তিনিটা বটল শেষ কৰিছোঁ, বটলকেইটা নাই থকা সময় দেখুৱাই দিলোঁ হয়। ই স্কিনক হাইড্ৰেট কৰে, মইশ্চাৰাইজ কৰে, লাইটেন কৰে, ব্ৰাইট কৰে, চফ্টেন কৰে, আৰু স্কিন ট'নক পুৰা ইভেন আউট কৰি দিয়ে, গতিকে এটা বেষ্ট ছিৰাম হয়, আপোনালোকে ডেফিনেটলি ইউজ কৰিব পাৰে। তাৰপাছত হৈছে এইটো দ্য ফেচ শ্বপৰ ৰাইচ ৱাটাৰ ব্ৰাইট ফেচ ৱাছ হয়। আৰু 100 ml হয় আৰু প্ৰাইচ হৈছে 531, 150 ml আছে, প্ৰাইচটো অলপ বেছি হয়। ইয়াতে যিখিনি আখৰ লিখা আছে কোৰিয়ান টাইপত লিখা আছে, মই এইটো কোৱা শুনিছোঁ এইটো কোৰিয়ান ফেচ ৱাছ বুলি, কোৰিয়ান নে চাইনিজ ফেচ ৱাছ বুলি কয়, হ'ব পাৰে চাগে। আৰু ইয়াতে ইনগ্ৰিডিয়েণ্ট আছে ৰাইচ ৱাটাৰ, মৰিংগা অইল আছে আৰু চপ ৱৰ্ড ইনগ্ৰিডিয়েণ্ট লিখা আছে ইয়াতে। ই স্কিনক পুৰা ব্ৰাইট কৰে আৰু গ্লাছ লাইক স্কিন বুলি লিখা আছে, তাৰমানে স্কিনটোক আমি কোৰিয়ানবিলাকৰ চাইনিজবিলাকৰ স্কিনবিলাক বহুত এনেকুৱা গ্লাছ কৰি থাকে, গ্লেজ এটা মাৰি থাকে ন, গ্লাছৰ নিচিনা চাইনিং কৰি থাকে, সেইটো হয় বুলি ইয়াতে লিখা আছে। এতিয়া চাওঁ কেনেকুৱা হয়, মানে লগাইছোঁ মই, এইটো ইমানখিনি শেষ হৈছে, আৰু এইটো মানে অকণমান কোৱান্টিটি ল'লে বহুত ফেন হৈ যায় ফেচটোত, অলপ পৰিমাণৰ কোৱান্টিটি ল'লে মুখখন পুৰা মানে ফেন হৈ যায়, ধুনীয়া কভাৰ হৈ যায় আৰু মুখখনতে। কিন্তু মোৰ তাত লাগে এইটো অনলি অইলি স্কিনৰ কাৰণে বেষ্ট হ'ব, কাৰণ ফেচ ৱাছটো লগোৱাৰ পিছত স্কিনটো ড্ৰাই হয়, যিহেতু মোৰ অলৰেডি স্কিন ড্ৰাই হয়, এইটো লগোৱাৰ পিছত আৰু ড্ৰাই হৈ যায়, বেয়া নহয়, ফেচ ৱাছটো ভাল হয়, অইলি স্কিনৰ কাৰণে মোৰ তাত লাগে বেষ্ট হ'ব। আৰু গৰম দিনত ড্ৰাই স্কিনৰ ছোৱালীও লগাব পাৰিব, কাৰণ গৰম দিনততো ড্ৰাই স্কিনবিলাকো ঘামি ঘামি অইলি টাইপেই হৈ যায় ন, মুখবিলাক ঘামিয়ে থাকে, গতিকে গৰম দিনত ড্ৰাই স্কিনৰ ছোৱালীও এইটো ইউজ কৰিব পাৰিব। বহুতখিনি কোৱান্টিটি থাকে, ভালেই পৰিমাণৰে থাকে, এইটো বহুত দিন যাবগৈ, পটককৈ শেষ নহয় বাৰু, কাৰণ ফেচ ৱাছ এনেও অলপ লৈ লগোৱা হয়। এইটো হৈছে এল্প গুডনেছ ৰোজ স্কুৱেলেন হাইড্ৰেটিং জেল বডি লোচন হয়।
গুডনেছৰ এইটো এল্ব গুডনেছ ব্ৰেণ্ডৰ বডি লোচন হয়। ৰোজ এণ্ড স্কুৱেলেন হাইড্ৰেটিং জেল বডি লোচন, এইটো মই অলৰেডি লগাই পেলাই ইমানখিনি কৰিলোঁ, ইমান জেলো নহয়। ইয়াতে ভাল লাগে লগাই পেলাই, ইয়াতে কোৱাণ্টিটি থাকে 300 ml আৰু ইয়াৰ প্ৰাইচ হৈছে 260। পেৰাবিন ফ্ৰী হয়, ছালফেট ফ্ৰী হয়, ক্ৰুলটি ফ্ৰী, মিনাৰেল অইল ফ্ৰী, আৰু ইয়াৰ টেক্সাৰটো বহুত লাইট হয়, এটা কুলিং ইফেক্ট দিয়ে যেতিয়া আপোনালোকে স্কিনত লগাব। এনেই গৰম দিনততো বডি লোচন লগোৱা নহয় ন, কাৰণ বহুতো গৰম লাগে, কিবা অইলি টাইপ হৈ থাকে স্কিনটো, সেইকাৰণে বডি লোচন হওক বডি অইল টোটেলি বহুতে নলগায় ক'ব গ'লে। কিন্তু এইটো আপোনালোকে লগাব পাৰে, এইটো লগোৱাৰ পিছত স্কিনটোৱে 3 ছেকেণ্ডৰ ভিতৰতে ক্ৰীমটো পূৰা এবজৰ্ভ কৰি লয়, আৰু এইটো গ্ৰিছি নহয়, নন গ্ৰিছি হয়, অইলি অইলি টাইপ হৈ নাথাকে, ধুনীয়া স্কিনৰ লগত মিলি যায় আৰু এটা কুলিং ইফেক্ট দিয়ে। লগোৱাৰ পিছত স্কিনটো মানে ইমান কুল লাগে, মানে পূৰা একদম ঠাণ্ডা যেন অনুভৱ হয়, বহুত ভাল লাগে লগাই কেনে। এইটো বহুতখিনি কোৱাণ্টিটি থাকে, পটককৈ শেষ নহয়, বহুত দিন যাবগৈ। যদি গৰম দিনৰ কাৰণে আপোনালোকে এটা বেষ্ট বডি লোচন বিচাৰি আছে, তেতিয়াহ'লে ডেফিনেটলি আপোনালোকে এইটো ইউজ কৰিব পাৰে। লাষ্ট হৈছে এইটো এল্ব গুডনেছৰে এটা এচেঞ্চিয়েল অইল হয়, টি ট্ৰি এচেঞ্চিয়েল অইল। এইটো মই অৰ্ডাৰ কৰা নাই, গোটেইখিনি বস্তুৰ লগত এইটো ফ্ৰী দিছে, আৰু ইয়াৰ কোৱাণ্টিটি হৈছে 10 ml, প্ৰাইচ হৈছে 185 হয়। ফৰ স্কিন এণ্ড হেয়াৰ, মানে হেয়াৰৰ কাৰণেও ইউজ কৰিব পাৰে, স্কিনৰ কাৰণেও আপোনালোকে ইউজ কৰিব পাৰে। পিউৰিটিজ স্কিন কণ্ট্ৰল ছিবাম প্ৰডাকশ্যন প্ৰিভেণ্টছ একনি আৰু ফাইটছ ডেণ্ড্ৰফ, চুলিত ডেণ্ড্ৰফ হ'লেও আপোনালোকে এইটো ইউজ কৰিব পাৰে। পেৰাবিন ফ্ৰী হয়, ক'ল্ড প্ৰেছ অইল, তাৰপাছতে মিনাৰেল অইল ফ্ৰী আৰু ফ্ৰেগ্ৰেন্স ফ্ৰী হয়। এচেঞ্চিয়েল অইল আমাৰ স্কিনৰ কাৰণে হওক বা চুলিৰ কাৰণে হওক বহুত জৰুৰী হয়। যদি আপোনালোকে মানে কিবা হেয়াৰত লগাবৰ কাৰণে কিবা ঘৰতে মাস্ক বনাইছে, ইয়াৰ পৰা 1 বা 2 ড্ৰপছ দিব পাৰে, দি মিক্স কৰি পেলাই হেয়াৰত লগাব পাৰে। আৰু যদি মুখৰ কাৰণে, স্কিনৰ কাৰণে কিবা আপোনালোকে, মুখক দি নহয় বডিৰ কাৰণেও কিবা ফেচ মাস্ক যদি আপোনালোকে ঘৰতে বনাইছে, তেতিয়াহ'লে এইটো 1 ড্ৰপ ইয়াৰ কোৱাণ্টিটি চাই আৰু 2 ড্ৰপ দি দিব লাগে, দি পেলাই মিক্স কৰি পেলাই স্কিনত লগাব পাৰে, বহুত ভাল হয়। এইটো এতিয়ালৈকে মই ইউজ কৰা নাই, আহিছেহে চাওঁ ইউজ কৰি, কিন্তু মই ভাল বুলি শুনিছোঁ। ইয়াৰে লগত মোক আৰু এটা বস্তু টিকলু চাই ফ্ৰী দিছে, এইটো হৈছে পাৰ্পল ট্ৰু জুৱেল 24K গ'ল্ড প্ৰাইমাৰ। এইটো প্ৰাইমাৰৰ এটা চেম্পল হয় চাগে, প্ৰাইমাৰৰ এটা চেম্পল মোক ফ্ৰী দিছে, মানে এই দুটা ফ্ৰী দিছে আৰু, এচেঞ্চিয়েল অইলটো আৰু এইটো ফ্ৰী দিছে। ইয়া এইখিনিয়ে আছিল আজি ভিডিঅ'টোত দেখাব লগা বস্তু, যিখিনি আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰিলোঁ। গোটেইখিনি বস্তুৰ লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, যদি কাৰোবাৰ ল'বলৈ ইচ্ছা থাকে দেন মোৰ ডিছক্ৰিপশ্যন বক্সত গৈ লিংকটো ক্লিক কৰি আপোনালোকে ল'ব পাৰিব বা চাব পাৰিব। আৰু লগতে মোৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিছোঁ, যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে দেন লাইক এটা কৰি দিব, আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে, মোৰ চেনেলটোত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, বাই।